ৱেলকাম টু মাই নিউ ব্লগ। আজি মানে গৈ আছোঁ আমালোকে শ্বুটিঙত, মানে কভাৰ চং শ্বুটিং নহয়, আজি হ'ব আপোনালোকৰ ফাইটিং চিন শ্বুটিং। আৰু মানুহ বহুত ৰখি আছে আগফালে, মানুহকেইটা চাব পাৰিব কেনেকৈ মানুহ আছে। মানে আজি অট'ত যাম আৰু বহুত মানুহ আছে আপোনাৰ, আজি ধৰক মেক্সিমাম 15-16 হ'ব। মানুহকেইটা পঠাই দিছে নেকি, মানে তাতে গৈ আছোঁ, আপোনালোকে চাব পাৰিব। আপোনালোকে চাওক, ভিডিঅ'টো স্কিপ নকৰিব। আৰু মই আজি ফাইটিং চিনৰ ভিডিঅ' যোনটো আছে, যোনটো চেনেল আছে, সেইটো চেনেলৰ ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চাব হৈ গ'ল। এতিয়া আমি যাম টমটমত, অট' গুচি গ'ল, এতিয়া অট' চাব নোৱাৰে। এইটো টমটম দি আমালোকে যাম। আৰু ইয়াত ইয়াৰ মানুহকেইটা ৰখি আছে, গোটেইকেইজন যাব, আৰু আমাৰ এজন আছে, মানে সেইকাৰণে ৰখি আছোঁ। শ্বুটিঙত গৈ আছোঁ, আজি যোনটো চেনেলত শ্বুটিং কৰিম, মানে সেইটো আজি ফাইটিং চিন হ'ব। সেইটো চেনেলৰ নাম হ'ল আপোনাৰ DKJ মিউজিক কোম্পানী। তো মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে ভিডিঅ'টো চাব। আৰু মোক যেনেকৈ মৰম দিছে আপোনালোকে, তা DKJ মিউজিক কোম্পানীকো এনেকৈ মৰম দিব, তেনেহ'লে সিহঁতে আৰু ভাল ভাল মানে শ্বুটিং কৰিব পাৰিব। মানে ফাইটিং চিনটো দিব বহুত ধুনীয়া হয়, মানে ৰ'দ দিছে নাই কাৰণে মানে মুখটো অলপ বেয়া হৈ আছে। সেইটো এক মানে এইটো একো প্ৰব্লেম নাই, মানে ভিডিঅ'টো চাই থাকক। এতিয়া হামলোক যা ৰে, তো আপোনালোক ভিডিঅ' দেখিয়ে হামলোক যা ৰে। তো যাব কে বাদ সব টমটম মে বেট ৰে। তো আবি হামলোক যায়গে, ভিডিঅ' ষ্টাৰ্ট কৰতে চলিয়ে হামলোক কে সাথ। আমাৰ টমটম ড্ৰাইভাৰ মানে লাইন মাৰা তামাম বিজি আছে, ধৰক মানে ড্ৰাইভাৰ ড্ৰাইভিং যে কৰি আছে, মানে অলপো মিষ্টেক নহয়, মানে টমটম হয় না, সেইকাৰণে মিষ্টেক নহয়। ডাঙৰ গাড়ী হ'লে অলপ চলপ মিষ্টেক কৰিব পাৰিলে হয়, হ'লেও মানে ড্ৰাইভিঙৰ সময়ত ফোনত কথা পাতিব নালাগে, আপোনালোকে নাপাতিব। বাট মই ড্ৰাইভাৰক সাৱধান কৰি দি আছোঁ এতিয়া। তো এতিয়া আমালোকে ঢেকিয়াজুলি ৰোডত আছোঁ, চাব পাৰিছে ঢেকিয়াজুলি ৰোড হয় এইটো। এতিয়া আমি গৈ আছোঁ, মানে এতিয়া যোৱা টাৰ্গেট আছে আপোনালোকৰ চিংৰি, চিংৰি এটা শ্বুট হ'ব আৰু বেলেগ বেলেগ ঠাইত শ্বুট হ'ব। মানে ভিডিঅ'টো চাই থাকিব ক'ত ক'ত শ্বুট হয়, মই পুৰা আপোনালোকক লোকেশ্যনটো দি থাকিম। তো আপোনালোকে চাই থাকিব, চাই আছে চিংৰি সোমাই আছোঁ, এইটো চিংৰি গেট হয়, চিংৰি লাইন গেট। তো আপোনালোকে গেটটো চাই কেনেকৈ লাগিছে কমেণ্টত ক'ব। আৰু মানে যোনটো জেগাত মানে শ্বুটিং কৰিম, সেইটো জেগাত এতিয়া গৈ আছোঁ, আপোনালোকে চাই থাকক, ভিডিঅ'টো স্কিপ নকৰিব। শ্বুটিংটো কেনেকৈ মই মোৰ ভিডিঅ'ত দি দিম, অলপ স্কিপ অলপ দি দিম, আপোনালোকে শ্বুটিংটো চাই হেৰি কৰিব। আৰু DKJ মিউজিক কোম্পানী যোনটো চেনেল, সেইটোত আজি আপলোড দিয়া হ'ব। তো আপোনালোকে চাই থাকক, এক অট' মানুহ আহিছে, এয়া চাওক মানুহ ৰখি আছে। আৰু অট' এইটো আছিলে, এইটো অট' দি আহিছে আগতে, আমালোকে এতিয়া এইটো টমটম দি আহিছোঁ। তো আপোনালোকে চাব পাৰিছে শ্বুটিঙত আজি বহুত জবৰদস্ত হ'ব, মানে বহুত বহুত মানুহ আহিছে। তো আপোনালোকে চাই থাকক, মানে মই ৰাস্তাৰ এইটো ছাইডত আছোঁ, এইটো ছাইডত আছে, সিহঁতে আজি এম্বুলেঞ্চ গৈ আছে, সেইকাৰণে মানে অলপ ৰখিছিলোঁ। তো চাই থাকক ক'ত শ্বুটিংটো হয়, মই ঠাইটো দেখাই আছোঁ আৰু কেনেধৰণৰ শ্বুটিং হয় মই চব দি আছোঁ। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, বিন্দাছ ভিডিঅ'টো চাব। আৰু মোক যেনেকৈ মৰম দিছে মোৰ চেনেলত, দাম ইয়াৰ শৰীফুল ব্লগছক মোক যেনেকৈ মৰম দিছে, তো DKJ মিউজিক কোম্পানী যোনটো আছে তাকো এনেকৈ মৰম দিব, এনেকৈ মানে আপোনালোকে ছাপোৰ্ট কৰিব, তেনেহ'লে ভাল ভাল ঠাইত যাব পাৰিব শ্বুটিঙৰ কাৰণে। তেনেহ'লে ভিডিঅ'টো যদি শ্বুটিং হ'বই, মানে টাৰ্গেট আছে, মানে সিহঁতে চাওক পূৰা ডিছকাছ কৰি আছে, মানে পূৰা ডিছকাছত বিজি আছে। আৰু ঠাইটো কেনেকৈ লাগিছে আপোনালোকে এবাৰ কওক, মানে ইয়াত শ্বুটিং কৰিলে কেনেকৈ হ'ব, ফাইটিং চিন হ'ব ইয়াত, মানে ইয়াত গছ গছনি আছে, বহুত ধুনীয়া আছে ঠাইটো, বাট বহুত মজা লাগিব ইয়াত ফাইটিং চিন কৰিলে। ইহঁতে পূৰা মানে বিজি আছে ডিছকাছত, আৰু আমাৰ কেমেৰামেনে চাব পাৰি আছে, কেমেৰা শ্বুট কৰি আছে, মানে চাই আছে ঠাইটো কেনেকৈ আহে, ঠাইটো ধুনীয়া আহিলেহে শ্বুটিং কৰিব। তো বাট আপোনালোকে অলপ ৰখক, শ্বুটিংটো ভালদৰে চাব পাৰিব। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিবি, স্কিপ কৰিলে বহুত কিবা কিবি পাহৰি যাব, মানে ক'ত কি হৈছে কি হোৱা নাই সেইটো আপোনালোকে চাব নোৱাৰিব। তো ভিডিঅ'টো ষ্টাৰ্ট হৈ গ'ল, এয়া চাওক হিৰো ৰক্ত হৈ আছে, আৰু ইয়াত গুণ্ডা বাহিনী আছে, এয়া চাওক গুণ্ডা বাহিনী মানে ডেঞ্জাৰাছ আছে। তো আপোনালোকে শ্বুটিংটো পূৰা চাব, মানে মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে লিংকত গৈ আপুনি ভিডিঅ'টো চাব কেনেকৈ হয়, মানে হিৰো কিয় এনেকৈ ৰক্ত হৈ আছে আপোনালোকে চাব পাৰিব। এতিয়া মানে অলপ জিৰণি লৈ আছে সিহঁতে, এতিয়া জিৰণিৰ পিছত আকৌ শ্বুটিং ষ্টাৰ্ট কৰিম। অলপ স্ক্ৰিপ্টটো মানে টিজাৰ যোনটো হয়, টিজাৰটো মোৰ চেনেলত দি দিম, এইটো ব্লগতে মই আপলোড দি দিম, আপোনালোকে চাব পাৰিব। এতিয়া মানে অলপ জিৰণি লৈ আছে, সেইকাৰণে জিৰণি লৈ অলপ পিছত মানে শ্বুটিংটো ষ্টাৰ্ট কৰিম। এই আমাৰ বায়ে আছে, মানে মোৰ দাদাই এনজয় কৰি আছে, এইটো চাব পাৰি আছে, দাদা আৰু আছে, বহুত বহুত মানুহ আছে আজি, মানে এতিয়া জিৰণি টাইম। আৰু ই হয় মেইন ভিলেন, ৰঙা টি শ্বাৰ্ট, ৰঙা শ্বাৰ্টজনে লগাইছে, ই মেইন ভিলেন হ'ব। তো আপোনালোকে টিজাৰটো চাব আৰু ছাপোৰ্ট কৰিব, আৰু ভিডিঅ' এণ্ডলৈকে চাই থাকিব। আজি ভিডিঅ' খতম হৈ গ'ল, আজি শ্বুটিংটো কমপ্লিট হৈছে, এয়া চাব পাৰি আছে, চবেই শ্বুটিং কৰি খতম হৈছে, এতিয়া চবেই ৰেডি হৈ আছে, ঘৰত যাম। তো এতিয়া মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আজি যোনটো শ্বুটিং হৈছে, এইটো শ্বুটিঙৰ মানে লিংকটো মই দি দিম, আপোনালোকে ভিডিঅ'টো চাব। আৰু মানে মোক যেনেকৈ ছাপোৰ্ট কৰিছে, মৰম কৰিছে, আপোনালোকে এইটো চেনেলকো ছাপোৰ্ট কৰিব, মৰম কৰিব। আৰু ইহঁতক অলপ মানে
শুভেচ্ছা দিব মানে অলপ আগ্রহ দিব মানে লাইক কমেন্ট শেয়ার করে দিব আপনারা লাইক কমেন্ট শেয়ার করলেহে হিহতে আরো ভাল ভাল মানে ফাইটিং সিন বনাব পারিব আজির সিনটো মানে ফার্স্ট হয় ইমান দুনিয়া নহব পারে মানে কেনেকে হয়েছে ফাইটিং সিনটো আপনাদেরকে নিশ্চয় কব কমেন্টত যে কেনেকে হয়েছে তো আজির কারণে বাই বাই নেক্সট ভিডিওত লগ ধরিম ওকে চাব পারিছে মানে আমি বলেরো গাড়িতে আইসিল খোলা মালটানা বলেরোত এয়া চাব পারিছে আমার মানে পুরা টিমটো ইয়াতে আছে তো আজির কারণে বাই বাই সবে বাই বাই দি দিয়া সবে তো বাই নেক্সট ভিডিওত লগ ধরিম তো বাই বাই।